Hello friends, welcome to my YouTube channel Health Tips Ikbal. পুনৰ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো। বন্ধু বান্ধৱীসকল, আজি এটা নতুন ঔষধৰ বিষয়ে আলোচনা কৰিম। আপোনালোকে স্ক্ৰীনত ধুনীয়াকৈ দেখি আছে Vitoclay ড্ৰপ, আৰু এই Vitoclay ড্ৰপ কি অসুবিধা হ'লে কেঁচুৱা বা শিশু খুৱাব পাৰিব, তাৰ বেনিফিট কি, ড'জ কেনেকুৱা, কিবা সাইড ইফেক্ট আছে নেকি, গোটেইখিনি মই বিতংভাৱে আলোচনা কৰিম। আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো চাব। মই ইকবাল হুছেইন, কমিউনিটি মেডিকেল সাৰ্ভিস এণ্ড এসেনশিয়েল ডাক ট্ৰেইনাৰ। বন্ধু বান্ধৱীসকল, Vitoclay ড্ৰপ মাল্টিভিটামিন ড্ৰপ হয়, উইথ লাইচিন দিয়া হৈছে আৰু জিংক দিয়া হৈছে। মাল্টিভিটামিন মাৰ্কেটত বিভিন্ন কোম্পানীয়ে বিভিন্ন ট্ৰেড নামেৰে বনাইছে, আৰু সকলো মাল্টিভিটামিন ড্ৰপ একে কম্পজিশ্যনৰ নহয়। সেয়ে Vitoclay ড্ৰপত কি ভিটামিন দিয়া হৈছে আপোনালোকক মই দেখুৱাইছোঁ। ইয়াত ভিটামিন এ দিয়া হৈছে, ভিটামিন D3 দিয়া হৈছে, থায়ামিন, ৰিবফ্লভিন, পাইৰিডক্সিন, ডি পেণ্টল, এইখিনিক ভিটামিন বি কমপ্লেক্স বুলি কোৱা হয়। তাৰপিছত লাইচিন দিয়া আছে, এস্কৰ্বিক এচিড দিয়া হৈছে, ভিটামিন চি বুলি কোৱা হয়, ভিটামিন ই দিয়া হৈছে, জিংক দিয়া হৈছে। আপোনালোকে নিশ্চয় কম্পজিশ্যন লিখিছে। এই Vitoclay ড্ৰপ এটা কেঁচুৱা বা শিশুৰ কাৰণে অতি দৰকাৰী, কাৰণ এটা কেঁচুৱা বা শিশুৰ বয়স অনুপাতে ওজন বৃদ্ধি কৰে, বয়স অনুপাতে হাড়বিলাক মজবুত কৰিব, শক্তিশালী কৰিব, কাৰণ ইয়াত ভিটামিন D3 দিয়া হৈছে, জিংক দিয়া হৈছে, মাংসপেশীবিলাকক শক্তিশালী কৰিব, আৰু ইয়াত জিংকে ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে। তাৰপিছত ভিটামিন চি ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে, ভিটামিন D3 ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰে, আৰু ভিটামিন D3 সাধাৰণতে খাদ্যবস্তুত পোৱা নাযায়, সূৰ্যৰ ৰশ্মিত পোৱা যায়, ছানলাইটত পোৱা যায়। শিশু বা কেঁচুৱা ঘৰতে থাকে, সেয়ে ভিটামিন D3 ডেফিচিয়েঞ্চি হয়। আৰু ভিটামিন D3 এটা কেঁচুৱা বা শিশুৰ শৰীৰত যিমান অংগ আছে সেই অংগবিলাকৰ কাৰ্যক্ষমতা কৰিবলৈ হ'লে ভিটামিন D3ৰ প্ৰয়োজন হয়, আৰু কেলছিয়ামক কাৰ্যক্ষমতা কৰিবলৈ হ'লে ভিটামিন D3ৰ প্ৰয়োজন হয়। হাড়ৰ মজবুতি আনিব। এক কথাত গ'লে এটা কেঁচুৱা বা শিশুৰ কাৰণে Vitoclay অতি প্ৰয়োজন, অতি দৰকাৰী বুলি ক'ব পাৰিব। আৰু ইমিউনিটি শক্তি যেতিয়া বাঢ়ি যাব, তেতিয়া এটা কেঁচুৱা বা শিশুৰ ভাইৰাছজনিত বেমাৰ, চৰ্দি, কাহ, তাৰপিছত সঘনাই বেমাৰ হোৱা, সঘনাই চৰ্দি হোৱা, জ্বৰ হোৱা, এনেকুৱা বেমাৰৰ পৰা হাত সাৰিব পাৰিব, কাৰণ জ্বৰ, চৰ্দি, কাহ সাধাৰণতে ভাইৰাছজনিত হয়। আৰু এই ভিটামিন D3, ভিটামিন চি আৰু জিংকে ৰোগ প্ৰতিৰোধ ক্ষমতা বৃদ্ধি কৰিব, অৰ্থাৎ শৰীৰে যি ইমিউনিটি চিষ্টেমে সেই ভাইৰাছৰ লগত ফাইট কৰিব পাৰিব। নিশ্চয় বুজি পাইছে। এই Vitoclay ড্ৰপ খালে কিবা ছাইড ইফেক্ট হ'ব নেকি? এই Vitoclay ড্ৰপ খালে বিশেষ কোনো ছাইড ইফেক্ট দেখা নাযায়, বিশেষ কোনো ক্ষতি নহয়। Vitoclay ড্ৰপ খোৱাৰ পিছত কেতিয়াবা কেঁচুৱা বা শিশুৰ পেট ফুলি যাব পাৰে, গেছ হ'ব পাৰে, বা কেতিয়াবা বমি হ'ব পাৰে, বা পায়খানা ঢিলা হ'ব পাৰে। বিশেষ কোনো পাৰ্শ্ব প্ৰতিক্ৰিয়া দেখা নাযায়। Vitoclay ড্ৰপ খোৱাৰ নিয়মটো কেনেকুৱা? Vitoclay ড্ৰপ খোৱাৰ নিয়ম, এজন চিকিৎসকে বয়স অনুপাতে, ওজন অনুপাতে কেঁচুৱা বা শিশুবিলাকক ড'জটো দিয়া হয়। সেয়ে ইয়াত ড'জটো লিখিছে এজ ডিৰেক্টেড বাই দি ফিজিচিয়ান। যিকোনো ঔষধ খোৱাৰ আগতে এজন চিকিৎসকৰ পৰামৰ্শ কৰি খোৱাটো অতি দৰকাৰী, অতি প্ৰয়োজন, কাৰণ শিশুটোৰ বা কেঁচুৱাটোৰ বেলেগ কোনো বেমাৰ থাকিব পাৰে। সেয়ে নিজে নিজে ঔষধ নোখোৱাব। এই Vitoclay ড্ৰপ এটা বটলত 30 ml থাকে, আৰু 30 ml ঔষধৰ দাম 60 টকা, আৰু বহুত ভাল কোম্পানী আৰু GMP চাৰ্টিফাইড কোম্পানী হয়। ক্লেবাৰ্ট লাইফ সায়েন্স প্ৰাইভেট লিমিটেড কোম্পানীয়ে মাৰ্কেট কৰি আছে। নিশ্চয় আপোনালোকে Vitoclay ড্ৰপৰ বিষয়ে সকলো কথা গম পাইছে আৰু বুজি পাইছে। যদি মোৰ ভিডিঅ' ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু বেল বটন প্ৰেছ কৰি ৰাখিব। তেতিয়াহ'লে নতুন ভিডিঅ' আপলোড কৰিলে সোনকালে পাই যাব। সকলো ভালে থাকক, ধন্যবাদ।